Beharbari Outpost সহযোগ কৰিছে Viewers Wow for Women of Wisdom আপুনি তৰা বাইদেউ এখন অকলে এনে তৰা বাইদেউ খং উঠিব এক কোৱা নাই এ কমল তই বিশ্বাস কৰ সি মোৰ ওপৰত এনে খং উঠি আছে মই জানো আপোনাৰ মাইকী মানুহৰ প্ৰতি অলপমান দুৰ্বলতা বেছি অ এইটো কথা তই নেক্সট টাইম নকবি দেই এনে কোৱা পাই তৰা ৰচোন একদম নামাতিব মোক কৈ দিছো হলে দেখছা না কেনে কৰিছি মই ভালে পাইছো ভাল পাইছা বেটা তকো কেতিয়াবা মজা দিম ৰ মাইচেনাই যদি দীঘল সেন্দুৰ ফুট এটা লয় নহয় কপালত মাই গড লাগিব কি এবাৰ কলিজাজনী ওচৰত বহি দুৱাৰখনমান কথা পাতি নগ'লে ভাল নালাগিব পাগলটো এইটো নিজেও মৰিব আৰু মোকো মাৰিব চাইকেলৰ পৰা পেলাই মাৰিব খুজিছা চৰ চিনি পাও নেহাফালে কিয় চাই আছিল ক'ত মনে হালে চাইছো এতিয়া মনে হালে চোৱা না এই ৱালখনলৈ চাইছিলো কালাৰটো ডেম হৈ গৈছে কালাৰটো কৰিব লাগে নিজৰ বুলি ফটো আমি কৰিবলৈ মানুহ বিচাৰি নাপালি তই হা মই কি ফটো আমি কৰিলো অ কন্দা কওক ছোৱালীজনী আপোনাক ভাল পায় বায়েকে নিদিয়ে এ হৈ যাব প্ৰব্লেম চল্ভ আপুনি এটা কাম কৰিব বায়েকজনী অলপ মানে হেৰি এই চুইদাৰ টুইদাৰ যদি পিন্ধে তাৰ কাপোৰ অকণমান লাগে আৰু চিগা চুলি দুডালমান লাগে চুলি আচুৰোতে কৰোঁতে খিৰিকী কাষত পাবই আৰু এই নখ যদি পায় নখো গোটাই থ'বচোন মানে মই এই তিনিওটা বস্তু মিলাই মানে তাবিজ এটা কৰি দিম কালি সাধনা কৰা ল'ৰাটো সৰুৰ পৰা আপোনাৰ হোল ফেমিলি বৰবাদ হৈ যাব ছোৱালীজনী বাচি যাব হয় আপুনি এটা কাম কৰিব ছোৱালীজনী বাচি থাকিলেতো প্ৰব্লেম নাই ন মানে আৰামত গোটেই লাইফটো আপুনি সুখত খাব পাৰিব অকলে পলাইছ তই ঐ ই মানে ধপ দি থৈ গ'ল মোক লাগে এফালে
কি হৈছে? থানালে যায়। কি কবলৈ ৰখাইছিলি সেইটো কথা ক। তেনেকৈ ডাঙৰ কথা নাই, এইটোকে সুধিছিলোঁ। তোৰে পিঠিখন কোনোবা দিনা বৰ বেয়াকৈ ফালিব। এই একেই ষ্টাফৰ মানুহ পিঠিখননো আকৌ কেলৈ ফালিব লাগে? অ' সুস্মিতা, কমল, ঐ পাইলুং, ঐ পাইলুং, খুলি দিয়া, ঐ মাথা পাগলা কমল। আরে কায়ো না হেডু শুনে। ও স্যার, এ স্যার থ্যাংক ইউ রে। ইমান গরম, পেশাবর গন্ধ, হাওয়া খানা নাই, কোনো রকম হে বাঁচিল মই। বাচ্চামি বিলাক এরক বয়স হয়েছে না হয়? হেত্তেরি, এটা মই হে গালি খালো না স্যারর। উহ, ৰহ, ক্লিয়াৰ কৰি ল'ব লাগিব ছাৰৰ লগত। ঐ, তোক ভালে ভালে কৈছো, তই এই পাগলটোৰ লগ এৰ। ক'তনো লগ লৈছো অ? নেদেখো মই, অন্ধ। ডিউটিলৈ যাবলৈ নাই নেকি তোক? খেদিছ নেকি তই মোক? পঢ়িবলৈ আছে মোৰ। তই পঢ়ি পঢ়ি কচুপাত ফালি পেলাইছ একেবাৰে। এই সপ্তাহটোৰ ভিতৰত তোক যদি ঘৰলৈ পঠিয়াব নোৱাৰো নহয়, চাই থাক তই মোক। খা পাপেকে, এইজনীয়ে মোক সঁচাকৈ ঘৰলৈ পঠিয়াব নেকি? এই পাগলটোৰ কাৰণে এইবিলাক হৈছে। ৰনা, কিয় এনেকুৱা ব্যৱহাৰ কৰিছে তই? কিয় নকৰিম ছাৰক? আপুনি কিয় হাতখনিকে কথা লগাইছে? নাই লগোৱা। কিয় নাই লগোৱা? আপুনি কৈছে নাই ছাৰক মই আপোনাক বাথৰুমত বাহিৰ পৰা বন্ধ কৰি থৈছো বুলি? অ, থৈছাতো তই? থৈছো, কিন্তু কিয় থৈছো সেইটো ছাৰক ক'লে জানো? এ হ'ব হ'ব, যোৱাচোন এতিয়া। নাই নহ'ব ছাৰ, মোক বিচাৰ লাগে, মানুহটোৰ ওপৰত মোক বিচাৰ লাগে। আৰে ৰনা বাবা, কি কৰিলো মই? ছাৰ, মই বৃত্তান্ত কৈছো, শুনক। হও, বৃত্তান্ত মানে কি? সাহিত্য সভাৰ সভাপতি সুধি আহক। ক'ত আছে সি? ছাৰ, আপুনি মোক ভুল বুজি আছে ছাৰ। তৰাহে মোক বাথৰুমত বাহিৰৰ পৰা হুব মাৰি থৈছি। যিয়ে যিয়ে নকৰক, মই এইবিলাক বেয়া পাওঁ। ছাৰ, মোৰ আপোনাৰ লগত কথা এটা আছে। কথা পিছত শুনাবা, মই আজি লাষ্ট ৱাৰ্নিং দিছো, নেক্সট টাইম যাতে এইবিলাক ফটো আমি ইয়াত নহয়। ছাৰ, মই কি কৰিলোনো? তুমি বসুমতাৰীক বাহিৰৰ পৰা কিয় হুক লগাই দিছিলে? অ', ঠাইখনি দুখনিকে নহয় সাতখনিকে লগাইছে। এই ধুনু, তোমাক ঘৰলৈ পঠাম বুলি ক'লেই ফাটমেলা বাইদেউ পঠাব পাৰিব নেকি বাৰু? অঁ, হ'ব, মই আছো নহয়। মানে কোনে এখন মাৰি থৈ যাও? ৰনা, কিয় এনেকুৱা ব্যৱহাৰ কৰিছে তই? কিয় নকৰিম ছাৰক? আপুনি কিয় হাতখনিকে কথা লগাইছে? নাই লগোৱা। কিয় নাই লগোৱা? আপুনি কৈছে নাই ছাৰক মই আপোনাক বাথৰুমত বাহিৰ পৰা বন্ধ কৰি থৈছো বুলি? অ, থৈছাতো তই? থৈছো, কিন্তু কিয় থৈছো সেইটো ছাৰক ক'লে জানো? এ হ'ব হ'ব, যোৱাচোন এতিয়া। নাই নহ'ব ছাৰ, মোক বিচাৰ লাগে, মানুহটোৰ ওপৰত মোক বিচাৰ লাগে। আৰে ৰনা বাবা, কি কৰিলো মই? ছাৰ, মই বৃত্তান্ত কৈছো, শুনক। হও, বৃত্তান্ত মানে কি? সাহিত্য সভাৰ সভাপতি সুধি আহক। ক'ত আছে সি? ফাটমেলা বাইদেউ, অ ফাটমেলা বাইদেউ, কৈ দিব কি হ'ল? হেতে, পানী চুইচটো দিব নেকি? মই ইয়াত পানী চুইচ দিবলৈ আছো। আৰে বাথৰুমত পানী নাই, একো ঘোঁৰা ঘাঁহ কাটি থকা নাই নহয়, পানী চুইচটো দিলে কি হয়? কি ক'লি? বৰ চলত ফুল, পেনৰ চেন মৰা নাই, কিন্তু এই পেনৰ চেন মৰা নাই। আপুনিনো মাইকী মানুহজনীৰ লগত কাজিয়া লাগিবলৈ কিহে পাইছিল? এ মা কচুমে ছাৰ, মই তোৰ লগত কোনোদিন কাজিয়া কৰা নাই, আজিও কৰা নাই। কিয় কৰা নাই? আপুনি বোলে চাই চাই কিয় গালি পাৰি আছিলে? তোকনো কেতিয়া গালি পাৰিলোৱে মই? তেনেহ'লেনো কি কৰি আছিলে? কি কৰি আছিলোৱে মই? চব মানে ফালতু, এটাও ভাল নাই। কেতিয়াবা এনেকুৱা দিম, চাইহে আছো ৰ। লাজ লগা নাই আপোনাৰ? কিয়? মাইকী মানুহৰ লগত কাজিয়া লাগি থাকিবলৈ লাজ লগা নাই? হেই, কি ফালতু কথা কোৱাই, মাত মিহিকৈ পলাব নালাগে। এইটো কথা কিয়? মইতো তোক কোৱা নাই নহয়। কাক কৈছিলে? কে কেহে কৈছিলো ছাৰ? খাটনিৰ কিয় ক'ব লগা হ'ল? খাটনিয়াৰৰ ফোন নুশুনে? অ খাটনিয়াৰ ক। এ বসু, তই ক'ত আছ? থানাত। শপত খাই কচোন,
বুঢ়াই বাথৌৰ শপত খাই কৈছো মই থানাত আছো কওক। এই আমাৰ ঘৰৰ ওচৰৰে বোৱাৰী এজনী কোনোবা এটাই পলুৱাই নিলে, মই আকৌ তই বুলি ফোনটো কৰিলোঁ। ফালতু ফোন ৰাখ। হওক দে, বোৱাৰীজনীৰ জীৱনটো বাচিল আৰু। তাৰ মুখৰ পৰা হজম হোৱা এটাও শব্দ নোলাই। কেনে মানুহ সি, মথা খাই দিছে মানে আপোনালোকে মোৰ। তোমাক ভাল পাওঁ কাৰণে তাবিজ মই পুতিছো। কিয় তাবিজ বনাইছ তই? অই কিবা হেৰি এটা বনাইছো। ঐ, এইটো ৰঙৰ মোৰ চাদৰ মেখেলা এযোৰ আছে কিন্তু। থাকিব পাৰে, তুমি কালাৰত কিয় গৈছা? চাওঁ কি লৈ আছো এইবোৰ। এই তাবিজৰ কাৰণে অ? এইবোৰ চুলি কাৰ? অ' চুলি এই খিৰিকী কাষৰ পৰা আনিছো। তুমি চিন্তা কিয় কৰিছা ফাতমিলা বাইদেউ? মোৰ মানে আজিকালি ইমান শত্ৰু বাঢ়িছে নহয়, সেইকাৰণে মই ভাবিছো দুটা তাবিজ বনাম, এটা গলত মই এনেকে পিন্ধিম আৰু এটা তাবিজ আমাৰ গেটৰ ঠিক সন্মুখতে পুতি দিম দেই। আৰু সেই তাবিজটো এদিন মোৰ শত্ৰু যেতিয়া দিয়ে যাব নহয়, খুব কম দিন, খুব কম দিনৰ ভিতৰত এটা বনৰীয়া হাতী বনাই দিম, যাতে গণেশ গুৰিলৈ গৈ সন্ত্ৰাস সৃষ্টি কৰি দিব পাৰে, যাতে নিউজ চেনেলৰ ৰিপৰ্টাৰ আহি ফটো তুলি নিউজে নিউজে বজাব পাৰে দেই। তুমি চাই থাকা এতিয়া মই কি কি লৈছো, ন চুলি ভুলি অ ক'বগৈ নেকি ছাৰ? ছাৰ আজি যি হ'ল হ'ল, নেক্সট টাইম যাতে এবিলাক কেতিয়াও নহয়। চাব কাবাক কব কাবাক, মানুহ কনফিউজ হ'ব এটো। এটা ক্লিয়ারকে বুঝি পালে স্যার স্যার মোক বিচা এটা কৈ দিব লাগে। রাকেশে বলে মোক জাদু বন্ধ কৈ পেলাই গড় নহয় বা হাতি পোৱালি বনাই দিম বুলি কৈছে। স্যার স্যার কত গল? এই ওইটো স্যার, এ ফাতমিলা বাইদেউ মোক হত্যা ষড়যন্ত্র কৰিছে নিজৰ বুলি। চুপ চুপ, পাগলা ফাটাক পাইছো এখন হয় পালি অসয় ফেলি কৰিব আহিছ, চবকে চাই আছো। শেষ কৰি পেলাইছে মানে ইহঁতে মোক। আই কৰ গলি চব। ইমান দেরি করে না বিউটি বাইদেউ। ও কি ড্রেস পিন্ধি আইছিস? কিয় বাপ জনমান এনেকুৱা ড্রেস দেখিয়ে পোৱা নাই নেকি তই? দেখিছো, হলেও থানাত এনেকুৱা ড্রেস পিন্ধি আহি নেকি? এ নাইট ডিউটিত পাৰি দে, হলেও বেয়া দেখিছো বাইদেউ। হবচোন, তই এই ড্রেসের ওপর মন্তব্য দিব নালাগে, থানার সন্মুখলে যা, মানে গেটৰ সন্মুখলে, কিবা খেলবেলি হৈ আছে নি চায়া যা। আহকচোন বল। হস্পিটেলত ফোন কৰিব লাগিছিল। তাত ধৰি থাক না, মই পটককৈ ছাৰক কৈ লওঁ। ধৰ না ছাৰৰ নট ৰিচেবল দেখোন। আপুনি ৰাতি থানালৈ নাহি এতিয়া যে থানালৈ আহিছে, ঘটনাটো প্ৰকৃততে আপোনালোকে কি বুলি ভাবে? চাওক, মই আপোনালোকক কৈছোৱে যে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছোঁ, ইয়াৰ বিষয়ে কিবা তথ্য পালে মই আপোনালোকক জনাম। পিছতহে মৰিছে ল'ৰাটো? অঁ, মানে প্ৰথমতে লাইফ বডিয়ে আছিল, পিছতে ডেড বডি হ'ল ন। লাইফ বডি মানে জীয়াই থকাৰ কথাটো কৈছোঁ আৰু। নন্সেন্স,
আৰু এবো কি ড্রেস কি ড্রেস নাইট ডিউটি কই বলে এবো ড্রেসে কমফর্ট মিস না ফিলিং হয় মোর শাট আপ চুপ কলে যাওঁগে কাপুর জোর খলায় আহা Beharbari Outpost, সহযোগ করিলে We was wow for women of wisdom.